এইটো Sepahijala Lake লগত আছে দেৱাশিষ হ্যালো বলো হ্যালো সবাই কেমন আছো ভালো তো সবাই আশা কৰো সকলো ভালে আছে আমি আহিলো অলপ আজি 23 তাৰিখ না আজি 23 তাৰিখ আমি আহিছো এনে আহিলো বহিবৰ কাৰণে আগতো আহো প্ৰায় বহিবৰ কাৰণে অলপ টাইম পাছ কৰিব আহো আজি ইয়াত প্ৰায় মানুহবিলাক ডেটিং মাৰিব আহে একচুৱেলি আমি দুটা মাজত কাবাব মে হাড্ডি হ'ব আহিছোঁ চবৰে মাজত কাবাব মে হাড্ডি হ'ব আহিছোঁ চ' বহি আছোঁ এতিয়া চাওঁ অলপ পাছত ব'টিং কৰোঁ নেকি তাক পঠাইছোঁ ব'টিঙৰ ৰেট সুধিবৰ কাৰণে বৰষুণ দিছিলে আচলতে এতিয়া বৰষুণৰ পাছত এতিয়া অলপ ৰ'দ উঠিছে বৰষুণ শেষ হ'ল চ' এনিৱে আপোনালোকে যদি মোৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা তলত ৰেড কালাৰ বাটন আছে ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগত থকা বেল আইকনটো ক্লিক কৰি দিব আৰু ইনষ্টা আৰু ফেচবুকত ফ'ল' কৰিবৰ কাৰণে তলত ডেছক্ৰিপশ্যনত তলত লিংক আছে আৰু ভিউটো আপুনি গম পায় Sepahijala লেকৰ ভিউটো এবাৰ চাই ল'ব পাৰে ভিউ দেখাই দিছোঁ এবাৰ ভাঙা ছাতি এটা লৈ আহিছোঁ এইটো সব কাপলছ হয় আমি খালি দুটা আছোঁ ইয়াত যোনকেইটা উইদাউট কাপলছ আমি ব'টিং কৰিব যাম এতিয়া দেৱাশিষে কথা পাতি আহিলে প্ৰায় ওৱান হেড 20 টকা কৰি এজনত 30 ৰুপিজ কৰি পৰিব আধা ঘণ্টা 30 এজনত 30 ৰুপিজ কৰি পৰিব হাফ এন আৱাৰ ব'টিং কৰি দিব চ' আমি 1 ঘণ্টাৰ কাৰণে ল'ম আমি 1 ঘণ্টাৰ কাৰণে ল'ম 60 ৰুপিজ দি যাম ত' এইকেইটা ব'টিং কৰি আছে ব'টিং কৰি অহাৰ পিছত আমি ব'টটো পাম চলাবৰ কাৰণে আমি দুটা ব'টিঙত যাম এতিয়া দেৱাশিষ আৰু মই দেৱাশিষ গৈছে টিকেট কাটিবলৈ দেৱাশিষ বনাওত দেৱাশিষক কৈছোঁ 1 ঘণ্টাৰ কাৰণে ব'ট ল'বৰ কাৰণে চাওঁ কি কৰে সি আজি বৰষুণ দিছে চ' ৰাস্তাটো বৰ ভাল নহয় শ্লিপাৰী হয় আমি দুটা আহিলোঁ ব'টত এতিয়া দেৱাশিষ ব'টত পেডেল মাৰি আছে আমি দুইটা পেডেল মাৰি আছোঁ এতিয়া পেডেল ব'টত কৰি চাওঁ কেনেকুৱা লাগে শান্তি না হ্যাঁ বুঝলা হ্যাঁ পরম শান্তি তাহলে বহুত বিষ আৰম্ভ হৈ গৈছে খুব ধুনীয়া লাগিছে খুব ভাল লাগিছে এটা ধুনীয়া মিঠা এটা উইণ্ড আহি আছে আকাশফালৰ পৰা চ' বুজাব নোৱাৰা এটা অনুভূতি হয় খুব ভাল লাগিছে জেগাটো ব'টিঙৰ কাৰণে একচুৱেলি ধুনীয়া জেগা আমি দুইটা ব'টিং কৰি আছোঁ এতিয়া Sepahijala লেক Sepahijala লেক বৰ্তমান আছোঁ দুটাই ই মোবাইল মাৰি আছে আৰু ষ্ট্ৰাইং হাত মোৰ আৰু এইটো মোৰ কেমেৰা বেগ আৰু এইটো
আগৰ মিছ কৰিছোঁ। আমি দুটা আহিলোঁ আজি ইয়াত, দুটাই আজি ব'টিং কৰি আছোঁ। ব'টখন সৰু, ব'টৰ ষ্ট্ৰেইনটোতো গম পায় আপোনালোকেতো, ষ্টেৰিং অলপ হেণ্ডলিং কৰোঁতে প্ৰব্লেম হৈ আছে। ফচি গৈছিলোঁ ইয়াত অলপ, ফচি গৈছিলে আমাৰ এইখনৰ চিন্তা নাই, যেতিয়া চিন্তা নাই। আমি আগত যাম, এইফালে অলপ যাম, ভিতৰত আছে। জলটা মানে বেশি গভীরতা নাই না, বলতে পারলাম না তো কত গভীরতা। মানে গাড়ি করে বোঝা যাচ্ছে। ঠাণ্ডা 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 এটা বতাহ আহি আছে ধুনীয়াকৈ, ভাল লাগি আছে। দুইটা পেডেল মাৰা চাইছোঁ, এৰি কিনে ভৰিটো ওপৰত উঠাই, দুইটা ভৰি উঠাই ৰাখিছোঁ। নাও নিজে নিজে ঘূৰি আছে, কি কৰি আছে গম নাপাওঁ, নিজে নিজে গৈ আছে। ভাল লাগিছে ইয়াত। এটা ডম্বৰ লেকৰ মটো এক্সপিৰিয়েঞ্চ আৰু আজি দুটা মানুহক মিছ কৰি আছোঁ ইয়াত। এটা ৰবীন্দ্ৰ বণিক আৰু কিশোৰ চক্ৰৱৰ্তী। ত্ৰিপুৰাৰ মোৰ ত্ৰিপুৰাৰ ফ্ৰেণ্ড হয়, এটা দুটাক মিছ কৰি আছোঁ বৰ্তমান। এতিয়া থাকিব লাগিছিল ইয়াত দুইটা, চ' ভাল লাগিল হয় থকা, কিন্তু এতিয়া কামত বিজি হৈ আছে, চ' আহিব পৰা নাই ইয়াত। এদিকে টাকাটা মনে হয় পিছন দিকে যাচ্ছি আমরা। হ্যাঁ, আমি এটাই দেখছি, জলে যাচ্ছি, মনে হচ্ছে পেছন দিয়ে যাচ্ছি। হ্যাঁ এই হ্যাঁ হ্যাঁ, চলো হাঁসটা কাছে যাই নাকি? হ্যাঁ হাঁস মাছ ধরে না, বেরোবো, এখানে বেরোবো হাঁসটা। কি পেছনে যাচ্ছি আমরা? না না, এক জায়গায় আছে। ৰ'দ ওলোৱা আৰম্ভ হ'ল এতিয়া লাহে লাহে, আৰু ভাল লাগিছে টাইম স্পেণ্ড কৰি ইয়াত। ব'টিং পেডেল মাৰি মই এৰি দিলোঁ, ভৰি বিষাই গ'ল। নাও এতিয়া ক'ত লৈ যাই আছে, নিজে লৈ যাই আছে। দিশাবিহীন না, দিশবিহীন গতি। ধুনীয়া ভিউ, ছাইডত ধুনীয়া ভিউ আছে। আপোনালোকে যদি ত্ৰিপুৰাত কেতিয়াবা আহে, এইটো লেকত ব'টিং কৰিব পাৰে। মই আজি ছেকেণ্ড টাইম ব'টিং কৰি আছোঁ ইয়াত। আগতেও আহিছোঁ, গছিপছৰ ফ্ৰেণ্ডছ গছিপ বুলি এটা ভিডিঅ' বনাইছিলোঁ, তাতো এইটো ভিডিঅ' দেখাইছিলোঁ মই। আজি সেইদিনাখন ব'টিং কৰা নাই, আজি ব'টিং কৰিছোঁ। ভাল পাব আপোনালোকে আহি। ইয়াত ব'টিঙৰ ধুনীয়া ব্যৱস্থা আছে। কাপলছৰ কাৰণে ব'টিং আছে, আৰু 4 পাৰ্চনৰ কাৰণে ব'টিং আছে, বা গ্ৰুপৰ কাৰণে ব'টিং আছে। আপোনালোকে আহি বুক কৰিব পাৰে। বুক কৰিব নালাগে, এভেইলেবল থাকে ইয়াত, ক'লেই হ'ল, পাই যাব। ত্ৰিপুৰা আগৰতলাৰ পৰা বেছি দূৰ নহয়, আগৰতলাৰ পৰা 17 কিলোমিটাৰ হ'ব আগৰতলা মেইন চিটিৰ পৰা। চিপাহীজলা যোনটো ইয়াত জু আছে, জুৰ লগতে এইটো চিপাহীজলা লেক বুলি কয়, মানে ইয়াত বেংগলীত কয় নৌকাঘাট বুলি কয়। আৰু গুগল মেপতো পাই যাব পাৰে। গুগল মেপৰ ওপৰত বিশ্বাস আছে, কিন্তু নোহোৱা, সেইদিনাখন লাষ্ট টাইম গুগল মেপৰ বিশ্বাস হেৰাই গৈছিল। চ' গুগল মেপক অভিয়াছলি মই বিশ্বাস কৰোঁ, কিন্তু সেইদিনাখন গুগল মেপে কিয় জানো ভুল ৰং ৱে দেখুৱালে, গম নাপাওঁ। চবৰে এক্সপেৰিয়েঞ্চ এটা থাকে গুগল মেপত, কাৰণ একচুৱেলি ইণ্ডিয়া হয় এইটো। গুগল মেপ এতিয়াও আমি যোনটো জেগাত গৈছিলোঁ সেইটো জেগাত নেটৱৰ্ক নাই। মেইন কথা হ'ল মোবাইলৰ নেটৱৰ্ক নাই।
জিঅ' আছিল, এয়াৰটেল আছিল, ভোডাফোন আছিল, আৰু কি আছে তোমাৰ আছে? না তিনিটা আছে। তিনিটা কোম্পানীৰ চিম আছিল। এটা কোম্পানীৰ চিমতো নেটৱৰ্ক নাই, আৰু নেটৱৰ্ক নোহোৱা জেগাততো কি হ'ব পাৰে গম পাবই। আৰু মানুহক সুধি নগ'লোঁ একচুৱেলি আমি। কথাটো মেইন ভুলটো হ'ল তাতে। একচুৱেলি গুগল মেপ ফ'ল' কৰিছোঁ ঠিক আছে, মানুহক সুধিব লাগিছিল, লোকেলছক সুধিব লাগিছিল। অলপ আমাৰ ভুল আছে, যি কি নহওক না, আমরা মানুষকে জিজ্ঞেস করতে লাগছিল লোকেলস জিজ্ঞেস করিনি আমরা, না জিজ্ঞাসা শুধু গুগল ম্যাপ ফলো করি। গুগল ম্যাপ ফলো করেছি। অ্যাকচুয়ালি আমরা এখানে আনন্দ যেখানে যাই সেখানে কিন্তু গুগল ম্যাপ ধরেই যাই। হ্যাঁ, কিন্তু গুগল মেপে এনেকুৱা কেতিয়াও দেখুওৱা নাই। সানডে এক্সপিৰিয়েঞ্চটা একটু আজি সানডে এক্সপিৰিয়েঞ্চটো বেছি হ'ল সানডে এক্সপিৰিয়েঞ্চটো। বৰষুণ হ'ব পাৰে। 60 rupees গ'ল আমাৰ, হাফ এন আৱাৰ 35 মিনিটছ ব'টিং কৰিলোঁ। 60 পাৰ হেড 30 কৰি পৰিলে দুইজনত। ত' ভাল লাগিল ব'টিং কৰি, কিন্তু ৱেডাৰটো ভাবিছিলোঁ ভাল হ'ব, আকৌ বেয়া হৈ আহিছে ৱেডাৰ। অলপ খারাপ হয়ে এসছে। না ওয়েদারটা বলছিলাম ভালো, ওই ওয়েদারটার জন্যই বেস্ট। হ্যাঁ, ওয়েদারটা ভেবেছিলাম কি আমার ভালো হয়ে যাবে, কিন্তু ওয়েদার বেয়া হৈ গ'ল। আকৌ বৰষুণ দিব চাগে আকৌ। আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ। আপোনালোকে যদি ভাল পাইছে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব নাপাহৰিব। আৰু তলত যোনটো ছাবস্ক্ৰাইব বটন লিখা আছে তাত ছাবস্ক্ৰাইব কৰি ল'ব, লগত থকা বেল আইকনটো ক্লিক কৰি দিব। আৰু ইনষ্টা আৰু ফেসবুকত ফলো করবো, তার ডেসক্রিপশনের লিঙ্ক আছে। আর দেবাশিস ভালো লাগলে আপনারা সাবস্ক্রাইব করবেন এবং শেয়ার করবেন, লাইক করবেন এবং কমেন্ট করবেন। হ্যাঁ, আজি ভিডিওটো ইয়াতে ক্লোজ ডাউন কৰি আছোঁ। ওকে, বাই বাই।